মাছকে এত ডিজাইন করে हेलो गाइस আজি মই আপোনালোকৰ কাৰণে লৈ আনিছো মাছৰ এটা ৰেচিপি একদমে এটো সিম্পল শৰ্টকাট একদমে হয় আৰু মই তেলত একে তেলতে জিৰা আৰু কান জলকীয়া আৰু তেজপাত দি দিছো আৰু পিয়াজ সৰু সৰুকে মিহি মিহিকে কাটি পেলে দি দিছো আৰু আলুখিনি এনেকে লম্বা লম্বাকে কাটা আলুখিনি দি দিছো আৰু ইয়াতে হালদি পাউডাৰ দি দিছো আৰু জলকীয়াৰ গুড়া হাফ চামুচ দি দিছো আৰু জিৰা মানে মিক্সিত পিছি ৰাখিছিলো জিৰা পিছা দি দিছো আৰু দি ভালকে মিক্স কৰি লাৰি অকমান পানী দি দিছো যাতে মছলাখিনি জ্বলি না যায় সেই কাৰণে অকমান পানী দি দিছো আৰু পৰিমাণে নিমখ দি দিছো ইয়াতে আৰু দি ভালকে মই অকমান ভাজি লৈছো লৈ পেলে পিয়াজখিনি যেতিয়া গেলি গৈছে তাৰ পিছত মই বিলাহীখিনি দি দিছো সব আজি একদম কোনো হেৰি নাই সব কাটি কাটি এনেকে দি দিছো আৰু বিলাহীখিনি গেলি যাওয়াৰ কাৰণে মই 3 মিনিট ঢাকনি লগাই দিছিলো আৰু ঢাকনি দিয়াৰ পিছত এনেকে বিলাহীখিনি গেলি গৈছে আৰু অকমান বিলাহীখিনি মই ভাঙি দিছো দি পেলে ইয়াতে গৰম পানী দি দিছো যিমান পৰিমাণে পানী লাগে আৰু মাছখিনি যেতিয়া উতল আহিছে মই মাছখিনি দি দিছো ইয়াতে আৰু মাছখিনি ভালকে দি অকমান মিক্স কৰি দিছো আৰু এতিয়া কেঁচা জলকীয়া ওপৰত দি দিছো আৰু দি পেলে মই 5 মিনিটৰ কাৰণে ঢাকনি লগাই দিছো আৰু 5 মিনিট হৈ গৈছে আৰু এবাৰ চেক কৰি চাও আলুখিনি সিজিছে নে আৰু আলুখিনি প্ৰায় ভাগ সিজি গৈছে আৰু ভালকে আলুখিনি অকমান এপিস দুপিস আলু মই ভাঙি দিছো ভাঙি পেলে গ্ৰেভিটো যাতে ভাল হয় জুলটো খাবলৈ আৰু ধুনিয়াকৈ মিক্স কৰি দিছো আলুখিনি ভাঙি আৰু মই 3 মিনিটৰ কাৰণে ঢাকনি লগাই দিছিলো যাতে আৰু আলুখিনি ভালকে সিজি গেলি যায় আৰু হৈ গল মোৰ ৰেডি ইয়াতে মই কেঁচা ধনিয়া পাত দি দিলো আৰু ধনিয়া পাতখিনি দি মই অকমান লাৰি দিলো আৰু মোৰ ৰেডি হৈ গল আপোনালোকে লাইক কৰিব